নমস্কাৰ বন্ধুসকল, আজি মোৰ নিজৰ কিছু অভিজ্ঞতা আপোনালোকক শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ। অভিজ্ঞতাটো এনেকুৱা ধৰণৰ যে জীৱনত এটা কথা আছে, যে এটা কথা আমি আগতে শুনিছোঁ যে ভুকুতে কল নপকে। সেই কথাটো সম্পূৰ্ণৰূপে মোৰ লগত আজি মই নিজে উপলব্ধি কৰিছোঁ। আৰু কষ্ট নকৰাকৈ বা নিজে কোনো ধৰণৰ কাম নকৰাকৈ লোকৰ থকাৰে বা লোকৰ কামৰে কেতিয়াও মানুহ ছাকচেছ হ'ব নোৱাৰে, যে এইটো সম্পূৰ্ণৰূপে মোৰ লগত খাটিছে। সেয়ে মই সকলোকে আপোনালোকক এই কথাষাৰ জনাব বিচাৰিছোঁ যে মই এটা ইউটিউব চেনেল খুলিছিলোঁ, আৰু চবতকৈ ডাঙৰ কথা মই ইমান নাজানিছিলোঁ, চবেই খোলে, ময়ো ইউটিউব চেনেলটো আৰম্ভ কৰিছিলোঁ। মই মানে ঠিক তেনেকৈ ইউটিউবাৰ হিচাপে নহয়, এনেই কিবা কিবি দিছিলোঁ আৰু। তাৰপিছতে আজি প্ৰায় 15 দিনমানৰ আগত মই ভাবিলোঁ ইউটিউবৰটো গানবিলাক চবেই দিয়ে, মই সেইটো কাৰণে কি কৰিলোঁ, ময়ো কুমাৰ চানুৰ, উদিত নাৰায়ণৰ, মানে মই যাক যাক ভাল পাওঁ পুৰণা 90s 2000s গানবিলাক শুনি ভাল লাগে, সেইটো পপুলাৰ বেছি হয়। গতিকে সেইটো কাৰণে মই কি কৰিলোঁ, তেওঁলোকৰ গান কেইটামান মই ইউটিউবত দি দিলোঁ। প্ৰথমতে দিবলৈ নাজানিছিলোঁ, তাৰপিছতে ইনশ্বট বুলি এটা এপ আছে, তাত কিবাকিবি ভিডিঅ' চিডিঅ' চাই মেলি আৰু দিলোঁ যিটো যিবিলাক ভিডিঅ' আগতে মই নিজে দি আছিলোঁ, সেইটো 2-3 বছৰটো 40-50টা মানুহে চাই আছিলে। যেই মই গান দি আৰম্ভ কৰিলোঁ, মোৰ ভিডিঅ'টো এদিনতে আপোনাৰ 7,000-8,000 মানুহ চাবলৈ ল'লে, মনটো আৰু উৎসাহ বাঢ়ি গ'ল। সেইটো কাৰণে কি কৰিলোঁ, আপোনাৰ প্ৰত্যেক দিনাই মই নতুন নতুন এটা মানে ধৰি লওক 20-25 মিনিটৰ এটা মানে 5-6টা গান লগ কৰি এটা এটা ভিডিঅ' দিবলৈ আৰম্ভ কৰিলোঁ। চাওঁতে চাওঁতে মোৰ ভিডিঅ' আপোনাৰ 100K পাই গ'ল, মোৰ ছাবস্ক্ৰাইবাৰ বাঢ়িবলৈ ল'লে, মনটো খুব ফূৰ্তি, আৰে ছাবস্ক্ৰাইবাৰ বাঢ়িলে পইচা আহিব। চবেইটো কৈয়ে আছে যে 1000 ছাবস্ক্ৰাইবাৰ 4000 আৱাৰ্ছ মানে আপোনাৰ 4000 ঘণ্টা চালে পইচা আহে, মনটোত মানে বিপুল আনন্দ আৰু বিৰাট ফূৰ্তি, মানে একদম মানে মানুহক আৰু যাক তাক কৈছোঁ আৰু মোৰ ইউটিউব চেনেল পূৰা চলিছে, মই ভাইৰেল হৈ গ'লোঁ। আৰু মোক মোকে দেখি মোৰ ভাইটিও খুলিলে চেনেল, মোকে দেখি মোৰ বাইদেউ ছোৱালীও খুলিলে যে ৰঞ্জন মহা আপোনাৰ ইউটিউব পূৰা ছাকচেছ হৈছে, গতিকে আমিও আৰম্ভ কৰি দিওঁ। মোক দিয়া আমি যেতিয়া ইমান দিনে মোৰ ভিডিঅ' চলা নাছিলে, এতিয়া গান দিওঁতে ইমান চলিছে, জছতে একদম হোচ হেৰুৱাই দিলোঁ আৰু, গান মানে কি ছুপাৰ ডুপাৰ হিট গান দিবলৈ আৰম্ভ কৰি দিলোঁ। আৰু চাওঁতে চাওঁতে আজি 6-7 দিনৰ আগতে আপোনাৰ মোৰতো গান মানে এদিন দুদিনৰ ভিতৰত 4,000 ঘণ্টা বাৰু 1000 ছাবস্ক্ৰাইব একদম চকু মুদি হৈ গ'ল। লাহে লাহে মই মনিটাইজৰ কাৰণে এপ্লাই কৰিলোঁ, প্ৰথম দুটা ষ্টেপ ধুনীয়াকৈ হৈ গ'ল, এডচেন্স এক্টিভ হৈ গ'ল, লাষ্ট অপশ্যন যোনটো আছে মনিটাইজেশ্যন, মনিটাইজেশ্যনৰ কাৰণে যে এপ্লাই কৰিলোঁ সেইটো কাৰণেতো ধৰি লওক ইউটিউবে চেক কৰিব, মোৰ চেনেলটো চেক কৰিব যে মোৰ কণ্টেণ্টবিলাক কিহৰ হয় বা মই কেনেকৈ ভিডিঅ' দিছোঁ, কি ভিডিঅ' দিছোঁ, নিজৰ হয়নে নে লোকৰ হয়, তেতিয়ালৈকে মই সেইবিলাক ইমান গম পোৱা নাছিলোঁ আৰু। ঠিক আছে, মই চাওঁ কপিৰাইট ষ্ট্ৰাইক নাই লগা ভিডিঅ'বিলাক তাত চাব পাৰি, কপিৰাইট বুলি ওলায় কিন্তু কপিৰাইট ষ্ট্ৰাইক মানে মোৰ চেনেলটোত এফেক্ট নকৰে বুলি ওলায়, মই ভাবিছোঁ মজা, মোৰ পইচা আহিব আৰু, একদম মানে মনটো মানে আকুল ব্যাকুল হৈ আছে আৰু, মানে মনিটাইজেশ্যন এক্টিভ হ'ব আৰু পইচা আহিব, মনটো বিৰাট ফূৰ্তি আৰু, নতুন নতুন গান ডাউনলোড কৰিয়ে আছোঁ, এইফালে দিম বুলি ৰেডি কৰি আছোঁ। ঠিক তেনেকুৱাতে আজি 3 দিনমানৰ আজি 4 দিনমানৰ আগত আহিল নহয় মেইলটো যে আপুনি মনিটাইজেশ্যন আপোনাৰ কেঞ্চেল কৰা হৈছে বুলি। একেবাৰে ওপৰত আকাশত চাং পাতি থকা ল'ৰাটো একদম আহি মাটিত পৰি গ'লোঁ নে ধপককৈ, মন বেয়া আৰু, একদম বিৰাট বেয়া মনটো। তাৰপিছতে চালোঁ যে মই দিয়া গানবিলাকৰ কাৰণে মোৰ কপিৰাইট ক্লেইম লাগিছে, সেইটো কাৰণে এইবিলাকত মনিটাইজেশ্যন নকৰে। লগে লগে আকাশত চাং পাতি থকা ল'ৰাটো আহি মাটিত শুই গ'লোঁ, মন খুব বেয়া, খুব দুখ লাগিলে। গতিকে সেইটো কাৰণে চবকে মই কথাষাৰ কৈছোঁ, মোৰ ভাইটিকো কৈছোঁ, বাইদেউ ছোৱালীকো ক'লোঁ যে ইউটিউব চেনেল খোলা কিন্তু নিজৰ কৰ্মৰে কৰা, যি কৰিবা এটা কথা ইয়াৰপৰা গম পোৱা গ'ল যে মৰাল অফ দ্য ষ্টৰিটো এইটোৱেই যে আমি যিকোনো কাম লোকৰ কেতিয়াও লোকৰ ওপৰত ভৰসা কৰি বা লোকৰ ওপৰত নিৰ্ভৰ কৰি কৰিব নোৱাৰোঁ, যি কৰিবা নিজেই কৰিবা আৰু নিজৰ কণ্টেণ্ট দিবা, যি কৰিবা তেতিয়াহে ছাকচেছ হ'ব, তেতিয়াহে ইউটিউবো এনেকুৱা মুখ্য জৰামুখ্য নহয় মোৰ নিচিনা, যে মইতো জৰামুখ্য হয় কাৰণ মই আগতে কথা থকা গম পোৱা নাছিলোঁ, মই লোকৰ পিঠাত বিহু খাম বুলি ভাবিছিলোঁ কিন্তু সেইটো মোক বিহু খাবলৈ নিদিলে, ধন্যবাদ ইউটিউব, মোৰ চকুহাল জাগ খোৱাৰ কাৰণে, মোক জাগ মানে টোপনিৰ পৰা উঠোৱাৰ কাৰণে ধন্যবাদ। আৰু আশা কৰোঁ আপোনালোক সকলোকে মই কথাষাৰ কৈছোঁ এইকাৰণেই কৈছোঁ যে মোৰ নিচিনা যাতে কোনেও আকাশত চাং পাতি লোকৰ ইউজ কণ্টেণ্ট দি পেলাই
ভাবি থাকিব নালাগে যে মোৰ মনিটাইজেশ্যন হৈ যাব পইচা আহি যাব গতিকে সেইকাৰণে এই ভিডিঅ'টি মই আগবঢ়ালোঁ ধন্যবাদ আশা কৰোঁ মই আগলৈ চেষ্টা কৰিম নিজৰ ভিডিঅ' দিবৰ কাৰণে নিজে কেনেকৈ ধৰি লওক যিকোনো ধৰণৰ ভিডিঅ' বা যিকোনো ধৰণৰ নিজে কষ্ট কৰি পেলাই যদি ইউটিউব চেনেলটো চলাম বুলি ভাবিছোঁ গতিকে নিজে কিবা এটা দিবলৈ ব্যৱস্থা চাম আৰু আশা কৰোঁ আপোনালোকে তেতিয়া মোৰ ভিডিঅ'বিলাক চাব ছাবস্ক্রাইব কৰিব চেনেলটো ভাল পালে আৰু এই ভিডিঅ'টো এইকাৰণে মই আপোনালোকক সবকে দিছোঁ যাতে আপোনালোকো সতৰ্ক হওক ধন্যবাদ।